নমস্কাৰ বন্ধু বান্ধৱীসকল মই প্ৰণালী আৰু মই লৈ আহিছোঁ মোৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ' আজিৰ ভিডিঅ'টোত মই কচুথোৰ বেঙেনাৰ লগত জ্বলা ভাজি এখন বনাম আৰু আপোনালোককো অকণমান এয়া দেখুৱাবলৈ চেষ্টা কৰিছোঁ মই ভাজিখন কেনেদৰে বনাইছোঁ এয়া ভাজিখন বনাবৰ বাবে প্ৰথমতে মই কেইডালমান কচু থুৰ লৈছোঁ আৰু লগতে লৈ লৈছোঁ চাৰিটা বেঙেনা এতিয়া কচু থুৰখিনি ভালকৈ মই ধুই ল'লোঁ আৰু এনেকৈ সৰু সৰুকৈ কাটি ল'লোঁ লগতে বেঙেনাকেইটাও এয়া মই এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ আৰু লগতে মই যোগাৰ কৰি লৈছোঁ এয়া ছয় সাতটামান শুকান জলকীয়া পাঁচ ছটামান কেঁচা জলকীয়া ফালি লৈছোঁ আৰু লগতে লৈছোঁ নহৰু দুটুকুৰা সৰু আদা আৰু এটা আলু লৈছোঁ আৰু লগতে সৰু চাইজৰ তিনি চাৰিটামান পিঁয়াজ লৈছোঁ এতিয়া এখন কেৰাহীত তেল গৰম হ'লত ইয়াতে মই পিঁয়াজখিনি দি দিছোঁ পিঁয়াজখিনি মই মিহিকৈ নাই কটা অকণমান ডাঙৰকৈ কাটিছিলোঁ তাতে আকৌ ফালি দিছোঁ কেঁচা জলকীয়াকেইটা আৰু লগতে শুকান জলকীয়াও দি দিছোঁ আৰু ইয়াতে মই আদা নহৰুখিনি সৰুকৈ থেতেলিয়াই লৈ দি দিছোঁ এতিয়া অকণমান সময় এনেকৈ মই হেতাখনেৰে লৰাই দিছোঁ আৰু এইখিনি অকণমান ভালকৈ ভাজি ল'ম বাৰু কিন্তু ইয়াতে এতিয়া দি দিছোঁ মই অকণমান হালধি আৰু এয়া হালধিখিনি দি মই আকৌ এবাৰ হেতাখনেৰে অকণমান পিঁয়াজখিনি লৰাই ভাজি লৈছোঁ পিঁয়াজখিনি ভজা হৈ গ'ল এতিয়া ইয়াতে মই সৰুকৈ কাটি লোৱা আলুটো দি দিছোঁ আৰু আলুটো দি অকণমান সময় মই আলুটো ভাজি ল'ম আৰু এয়া দুই তিনি মিনিটমান সময় আলুখিনি ভাজি ল'লোঁ এইখিনি হৈ গৈছে এতিয়া ইয়াতে মই কচু শাকখিনি দি দিছোঁ আৰু এতিয়া কচু শাকখিনি মই এফালৰ পৰা লাহে লাহে এয়া লৰাই দিছোঁ কচু শাকখিনি ধুনীয়াকৈ লৰাই দিছোঁ যাতে সমানে তেলখিনি কচু কুখিনি লাগি যায় আৰু এয়া হৈ গ'ল লগতে এতিয়া মই কাটি ৰখা বেঙেনাখিনি দি দিছোঁ এতিয়া বেঙেনাখিনি দিয়াৰ পিছত আকৌ এবাৰ হেতাখনেৰে ভালকৈ মই শাকখিনি লৰাই দিম আৰু এয়া দেখিছে ধুনীয়াকৈ মই বেঙেনাখিনি কচু শাকখিনি লৰাই দিছোঁ আৰু মই এইখিনি লৰাই থাকোঁতেনে গেছৰ ফ্লেমটো অকণমান কমাই ৰাখিছিলোঁ এয়া হৈ গৈছে এতিয়া ইয়াতে মই দি দিছোঁ অকণমান নিমখ নিমখখিনি আন্দাজমতে দিছোঁ আৰু নিমখ দিয়াৰ পিছত কচুটোৰ বেঙেনাখিনি আকৌ এবাৰ মই এয়া লৰাই দিছোঁ হেতাখনেৰে আটাইখিনি একেলগে লৰোৱাৰ পিছত এয়া মই অকণমান হেতাখনেৰে কেৰাহীখনতে চপাই ফুটাই দিছোঁ আৰু এতিয়া অকণমান সময়ৰ বাবে এইখিনি মই এয়া ঢাকি দিলোঁ আৰু এয়া অলপ সময় পাছত মোৰ কচুথোৰ বেঙেনা ভাজিখন প্ৰায় হৈয়ে গৈছে মই অকণমান এয়া ঢাকোনখন দাঙি দেখুৱাই দিছোঁ কিন্তু ইয়াৰ আগতে মই দুই তিনিবাৰমান ঢাকোনখন উদঙাই ভাজিখিনি লৰাই আছিলোঁ আৰু পানী ব্যৱহাৰ একেবাৰে কৰা নাই মাত্ৰ ভাজিখিনি বনাই থাকোঁতেনে গেছৰ ফ্লেমটো কমাই দুই তিনিবাৰমান এনেকৈ লৰাই আছিলোঁ সেইখন মই আকৌ লৰাই আছোঁ এতিয়ালৈকে মই গেছৰ ফ্লেমটো অফ কৰা নাই বাৰু মাজে মাজে এয়া লৰাই দিছোঁ আৰু এয়া হৈয়ে গৈছে আজি মোৰ প্ৰচুটো বেঙেনা ভাজিখন এইখন বনাই থাকোঁতেনে গেছৰ ফ্লেমটো মই একেবাৰে কমাই ৰাখিছোঁ দেই এয়া অকণমান হেতাখনতে লৈ দেখুৱাই দিছোঁ ভাজিখন এয়া দেখিছে মোৰ ভাজিখন খুব ধুনীয়া হৈছে আৰু এইখন হৈয়ে গ'ল এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু অকণমান এয়া লৰাই পেলাই আপোনালোকক আজি মই বনোৱা কচুথোৰ বেঙেনা জ্বলা ভাজিখন দেখুৱাই দিলোঁ এনেকৈ কচুথোৰ আৰু বেঙেনা দি জ্বলা ভাজি খাবলৈ বহুত বেছি ভাল লাগে আপোনালোকেও এনেকৈ বনাই খাই চাবচোন মই বনোৱা পথতেৰে আৰু যদি মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো লাইক এটাও কৰি দিব লগতে যিসকলে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে পাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ আৰু লগতে আপোনালোকে ইমান সময়ে শেষলৈকে ভিডিঅ'টোত মোৰ লগত সহযোগ কৰাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ